ছাব্বিছৰ আগতে চৌব্বিছৰ ভুল সংশোধনৰ উদ্যোগ বিজেপি। চৌব্বিছৰ সাধাৰণ নিৰ্বাচনত কৰা ভুল বিচৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। শেহতীয়া নিৰ্বাচনত উজনি অসমৰ ভোট হ্ৰাস হোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সন্মুখত পঞ্চায়ত নিৰ্বাচন আৰু তাৰ পিছতে 2026ৰ বিধানসভা নিৰ্বাচন। এই দুয়োটা নিৰ্বাচনত পূৰ্বৰ বিজেপি পক্ষত থকা ভোটখিনি ঘূৰাই অনাৰ বাবে উজনি অসমৰ বিধায়কক বিশেষ এছাইনমেণ্ট প্ৰদান কৰিছে মুখ্যমন্ত্ৰী। বিশেষকৈ লোকসভা নিৰ্বাচনত আহোমৰ ভোটৰ বিন্যাক্ৰিয় হ্ৰাস পালে, তাৰ কাৰণ বিচাৰিবলৈ দায়িত্ব দিছে সংশ্লিষ্ট সমষ্টিৰ বিধায়কসকলক। আনহাতে আন জনগোষ্ঠীৰ ভোট কেনেকৈ বৃদ্ধি কৰিব পাৰি তাৰ বাবেও বিধায়কসকলক সমষ্টিয়ে সমষ্টিয়ে সূক্ষ্ম পৰ্যালোচনা কৰাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী। উজনি অসমৰ আহোম জনবসতিপূৰ্ণ অঞ্চলসমূহৰ সমস্যাসমূহৰ বুজ লৈ শীঘ্ৰে সমাধান কৰাৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। লগতে চৰকাৰৰ আঁচনিসমূহ গ্ৰামাঞ্চলত সঠিকভাৱে পৰিচালনাৰ দায়িত্ব বিধায়কক অৰ্পণ কৰিছে মুখ্যমন্ত্ৰীয়ে। আধৰুৱা হৈ থকা কামসমূহ 2025ৰ ভিতৰত সম্পন্ন কৰাৰ লক্ষ্যৰে বিধায়কসকলক ফিল্ডত নমাৰ বাবেও মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিছে। আগন্তুক নিৰ্বাচনবিলাকত আমি কেনেধৰণে আৰু শক্তিশালী ৰূপত অৱস্থান গ্ৰহণ কৰিম সেইখিনিৰ ওপৰত তেখেতে আমাক মাৰ্গদৰ্শন দিলে। আৰু আগন্তুক দিনবিলাকত যিবোৰ আঁচনি আছে সেই আঁচনিবিলাক কেনেধৰণে আমি কাৰ্যকৰী সঠিক ৰূপায়ণ কৰিম, সঠিকভাৱে কাৰ্যকৰী কৰিম, যোগ্যজনে কেনেকৈ ধৰণে ভোগ কৰাৰ অধিকাৰ পাব সেই ক্ষেত্ৰত আমাৰ যিখিনি কৰণীয় সেইখিনিৰ ওপৰতো তেখেতে আমাক চোৱা চিতা কৰাৰ পৰামৰ্শ পায়। কিছু এলেকাত আহোম অঞ্চলত বসতি প্ৰধান অঞ্চলত ক'ৰবাত যদি দুই চাৰিটা ভোট কমিছে, আকৌ কিছু কিছু আহোম বসতি প্ৰধান অঞ্চলত দুই চাৰিটা ভোট বাঢ়িছেও, তেনেধৰণে আমাৰ গাঁও আৰু বাগান এই দুটা অঞ্চলেই মোৰ সমষ্টিত আছে, ডিব্ৰুগড় জিলাটো তেনেকুৱাই কথা। গতিকে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত গাঁও আৰু বাগিচা অঞ্চলৰ সামগ্ৰিক বিকাশটো ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুৰুত্ব প্ৰদান কৰিছে। সমষ্টিয়ে সমষ্টিয়ে এইবাৰৰ নিৰ্বাচনত বিজেপিয়ে যুৱ ভোটাৰ হেৰুৱাক লৈ চিন্তিত হৈ পৰিছে। সেয়েহে যুৱ ভোটাৰক আকৰ্ষণ কৰাৰ বাবে বিধায়কসকলক আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে। এইবাৰ যুৱ প্ৰজন্মটোক আৰু অধিক আমি গুৰুত্ব প্ৰদান কৰিব খুজিছোঁ, যিহেতুকে ক্ৰমে আমাৰ শিক্ষিত যুৱকৰ হাৰটো বাঢ়ি গৈ আছে আৰু শিক্ষিত মানুহ নিবনুৱা হৈ থাকিলে মনবিলাক অতি বেয়া হয়। নপঢ়া মানুহজনে ভাবে যে মইতো পঢ়া শুনা নাই, ক'তনো চাকৰি পাম, সি মনে মনে থাকি খেতিত লাগি যায়। কিন্তু কোনোবা বি এ পাছ, এম এ পাছ বা অন্য কিবা উচ্চ শিক্ষিত যুৱক এজনে যেতিয়া চাকৰি নাপায় তেওঁ মনৰ উশৃংখলতা আহে, কোনোবাই নিৰাশাত ভোগে, কোনোবাই হতাশাত ভোগে। আজি সেই ল'ৰা ছোৱালীসকলক, সেই যুৱক যুৱতীসকলক সমাজৰ মূল পথলৈ আনিবৰ কাৰণে ৰাজপথৰ চিঞৰৰ বিপৰীতে কৰ্মৰ পথাৰত যাতে সকলোৱে সাধনা কৰিব পাৰে, সকলোৱে যে নিজৰ কৰ্মমুখী চিন্তাৰে আগুৱাই যাব পাৰে তাৰ কাৰণে যুৱ প্ৰজন্মৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।